ক'লে মুখৰ আগে স্কিন কেয়াৰ কৰিবলৈ কাৰণ ঈদৰ দিনা ধুনীয়া হৈ দেখাত হ'ব লাগিব, মেকআপ চেকআপ ফটো এইবোৰ লৈ তাৰপিছত এইবোৰ কৰি গা পা ধুই ভাত খাই দুপৰীয়া তেনেকৈ কৰি তাৰপিছত ঈদৰ কাৰণে প্ৰিপেৰেশ্যন ষ্টাৰ্ট। পিঁয়াজ আলু এই সকলোবোৰ আদা ৰহুন সকলোবোৰ চেলোৱা হৈ কৰি আছিলোঁ, তেতিয়া পিঁয়াজ কাটি আছিলোঁ, তাৰপিছত আদা ৰহুনো চেলা হৈছিলে। মই দেখাই থাকিম আগলৈ, আপোনালোকে আগতে আগে কোনে কোনে কৰে কমেণ্ট কৰিবা কেনেকৈ কৰিছা। মই কিন্তু প্ৰথমতে ইয়াৰ আদা ৰহুন এইবোৰ ইয়াত চেলাই পিঁয়াজো চেলা হৈছে, আৰু আলু লাগিলে সময়ত কৰি দিব কাটি দিব লাগিলে, তথাপিও দুটামান কাটি থৈ দিছোঁ। তো ভাবিছোঁ আদাৰ নেহেৰুখিনি মিক্সিত পিচি দিওঁ, আৰু ভাল লাগে সেইবোৰ। আৰু যেতিয়া কালি বনাম বিহাৰী চেলি দিলেও বা মই ভাবিছোঁ পিঁয়াজখিনিও পেচি ফেলাই আঞ্জা তৰকাৰীৰ লগত বনাম বুলি ভাবিছোঁ সময়ত। তো এতিয়া বৰ্তমান আদা নেহেৰুখিনি পিচি থ'লে ভাল হয় আৰু কিবা এটা কাম আগবাঢ়ি থাকে। তো মই প্ৰথমতে আদাখিনি এক্সট্ৰাকৈ অলপ ওলাই ল'ম, কাৰণ মই ভাবিছোঁ যেতিয়া তেলত দিয়া পিঠা বনাম ন, আদা অলপ দিলে, খুন্দা আদা দিলে ভাল লাগিব, এটা খুচবু এটা সুগন্ধি এটা ওলাই ধুনীয়া। তো খাই পেলাই বহুত টেষ্টি লাগে। তো চালৰ গুড়াৰ পিঠাত তেনেকৈ তেল দিয়া পিঠাত বনাবচোন, আদা দি পেলাই ভাল লাগে। সেইকাৰণে মই ভাবিছোঁ প্ৰথমতে আদাখিনি পেচি লওঁ, বেলেগ এটা টেমাত থৈ দিম, তাৰপিছত নেহৰুখিনি আৰু এটা বেলেগ টেমাত থৈ দিম। তো মই এনেকৈ বাচি বাচি ওলাইছোঁ। তো বাকী সকলো হৈয়ে আছে, মাংস চাংস সকলোবোৰ আনিছে, জহা চাউল সকলোবোৰ পৰুৱা চৰুৱা বনা যিবোৰ চব বস্তু অনা হৈছে। তো মই ইয়াৰ আদাখিনি পেচিছোঁ আৰু ইয়াৰখিনি মই ওলাই দিছোঁ তাৰ টেমাত, এক্সট্ৰাকৈ ওলাই থৈছোঁ যাতে আৰু পিঠাৰ লগত নেহেৰু যাতে মিক্স নহয়। তো এইখিনি কৰিছোঁ, তাৰপিছত আকৌ নেক্সট নেহেৰুখিনি কৰিম। তো আদাখিনি হৈ গ'ল। তো আপোনালোকে ভিডিঅ'টো চাইছে যদি কমেণ্ট এটা কৰিবা, লাইক কৰিবা, চেনেলটো ছাবস্ক্ৰাইব কৰিবা, আৰু কাৰণ মই চেনেলটো নতুন হয় যিহেতু ছাবস্ক্ৰাইবৰো হোৱা নাই। তো মই শ্বৰ্ট ভিডিঅ'বোৰ মই গানৰ ডেন্সৰ ভিডিঅ' দিওঁ, ব্লগিং দিওঁ, লাঞ্চ থালি ভিডিঅ' দিওঁ, তো সকলোবোৰ মিলি দিওঁ, আপোনালোকে চাব। তাৰপিছত লং ভিডিঅ'বোৰো দিওঁ, তেনেকৈ ফি নহয় তথাপিও দি আছোঁ, কিজনী ফি হয়ে। তো আপোনালোকে প্লিজ ছাপোৰ্ট কৰিব। তো এতিয়া মই নেহেৰুখিনি দিছোঁ আৰু সিনো পেচি লওঁ, আৰু পেচি লৈ আৰু সিনো ওলাই দিওঁ। তাৰপিছত সেইখিনিয়ে কাম থাকে, কাৰণ আমি এসপ্তাহ আগতে ঘৰৰ কামবোৰ কৰিছোঁ আৰু সকলোবোৰ কৰিছোঁ যিহেতু ফেঞ্চি বজাৰো গৈছিলোঁ। আৰু এইখিনি আগদিনা এইখিনি কৰি ভাল লাগিব বুলি ঈদ বুলি এটা প্ৰিপেৰেশ্যন থাকে আৰু তেনেকুৱা। তো মই এইখিনি নেহেৰুখিনি ওলাই এই টেমাটোত থৈ দিওঁ, আৰু ঘৰৰ ফ্ৰিজত থৈ দিলে হ'ল, ভালে থাকিব। তাৰপিছত সেইখিনি কৰি তাৰপিছত যে মই কুৰ্তা এটা লৈছিলোঁ ঈদৰ দিনা পিন্ধিম বুলি, কুৰ্তাটো মইতো দেখাত ক্ষীণে দেখিছে নহয়। তো কুৰ্তাটো মোতকৈ অলপ ডাঙৰ চাইজৰ অনা গৈছে, তো সেইকাৰণে ভাবিছোঁ অকণমান চিলাই দিওঁ হাতখন আৰু বডিটো, যাতে ঈদৰ দিনা পিন্ধোতে যাতে আৰু দৌৰা দৌৰি নালাগে। তো ডাইৰেক্ট চিলাই থৈছোঁ ঈদৰ দিনা, জাষ্ট গা পা ধুই দিনাকে পিন্ধিম। তো সেইকাৰণে মই অকণমান চিলাই লৈছোঁ, এইটো হলো জলো হ'লেও ইমান এটা ভাল নালাগে, ফিটিং হ'লে এটা ভাল লাগে। তো সেইকাৰণে মই অলপমান চিলাই লৈছোঁ বডিটো আৰু অকণমান হাতখন। তো ইয়াত চিলাই আছোঁ, তাৰপিছত
ভাবিছোঁ কেনেকৈ মেকআপ কৰি কেনেকৈ ষ্টাইল কৰিম, শ্বৰ্টৰ গানৰ ভিডিঅ' বনাব লাগিব ভাবিছোঁ, বনাওঁ। তো ইয়াৰ মই এইখিনি চিলাইছোঁ। তাৰপিছত ইয়াৰ মোৰ ঈদৰ ড্ৰেছ, ইয়াৰ কুৰ্তি এণ্ড প্লাজো হোৱাইটৰ লৈ পিন্ধিম, কাৰণ পিংক কালাৰ হৈ গ'ল, অলপ ব্ৰাইট হৈ গ'ল, সেইকাৰণে ভাবিছোঁ হোৱাইটৰ লগত পিন্ধিলে ভাল লাগিব। আৰু ইয়া তো সকলো কাম কৰা হ'ল। তো এটাই থাকিল, মেহেন্দি মই নাপালোঁ দোকানৰ ওচৰৰ দোকানত, মই মেহেন্দি গৈছিলোঁ, মেহেন্দি বোলে শেষে হৈ গ'ল। তো আৰু যি নহওক আৰু লগাব নাপালোঁ, তো নেল প্লেচ লগাম। তো আজি প্ৰিপেৰেশ্যন এইবোৰে কৰিলোঁ আৰু, মচলা চচলা এইবোৰ আদা আৰু সেইবোৰ বেচিছিলোঁ। ভাতো খালোঁ, ৰাতি হৈছে যিহেতু এতিয়া 10টামান বাজিছে। তো আজি ব্লগটো ইমানতে খতম কৰিম, আৰু কালি ঈদ যিহেতু 11 তাৰিখ, ফাইনেলি ঈদটো পালোঁ, বছৰৰ মূৰৰ ওচৰৰ মূৰতে পাওঁ। তো ফাইনেলি কালি ঈদ, কালি ঈদ ব্লগটো শ্বুট কৰিম। আপোনালোকে চাব, চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু শ্বৰ্ট ভিডিঅ'বোৰো আপোনালোকে ভালেই চাই মৰম দিয়ে, তাৰ কাৰণে ধন্যবাদ। তো আশা কৰিছোঁ আৰু সকলোকে মোৰ ফালৰ পৰা ঈদ মোবাৰক, আকৌ নতুন এটা ব্লগত লগ পাম।